ফ্ৰেণ্ডছ, মই ইমৰাণ লায়নহাৰ্টছ গান ৰিভিউ কৰা। আজি বহুত দিন পিছত মই আহিছোঁ গান ৰিভিউৰ কাৰণে, কিয়কি বহুত দিন মই গানছ দেখাব পৰা নাই, কিয়কি মোৰ অলপ ফাইনেন্সিয়েল ফেমিলি প্ৰব্লেম হৈ আছে। এতিয়া বনোৱা আছে গানত, কিন্তু মই আপলোড কৰিব পৰা নাই আৰু বহুতৰ ইউটিউবত ৰিপ্লাইও দিব পৰা নাই। সিহঁতে মোক মেছেজ কৰিছে, মই চাইছোঁ, বাট সেনেকৈ মোৰ টাইম মিলাব পৰা নাই কিয়কি ইমান বিজি হৈ আছে। তোমালোকৰ কাৰণে এটা ভিডিঅ' বনাই আছোঁ মই, এইটো টেন এণ্ড মেনচন ৰিভলভাৰ CO2। মই আপোনালোকক ৰিভলভাৰটো দেখাই আছোঁ, এতিয়া জাষ্ট ৰিভলভাৰটো দেখাই কিনে এইটোক মই এটা আনবক্সিং কৰিম, শ্বৰ্ট আনবক্সিং এটা দেখাই আছোঁ। আৰু ফিউচাৰত মই এটা ফায়াৰিং কৰি হয়তো বাকী দেখাম, চ' আপোনালোকক দেখাই আছোঁ, এতিয়া ওচৰৰ পৰা দেখাই আছোঁ। বক্সটো মই খুলি আছোঁ, বক্সটোত বিশেষ একো নাথাকে, দুটা গেছ আছে যিটো চলে, এইটো ৰিভলভাৰটো দিয়া আছে, আৰু এটা আছে এইটোত বুলেটছখিনি ভৰি কিনে ই পুচ কৰাৰ কাৰণে এটা ৰিলে দিয়া আছে, যিটো আপোনালোকে ইয়াতে লগাই কিনে স্কোপ স্কোপ লগাব পাৰি, সেইটোৰ কাৰণে মষ্ট প্ৰবেবলি ৰিলেটো খোলাৰ কাৰণে এটা এলেন কি সৰু ৰেঞ্জ এটা দিয়া আছে। চ' পিষ্টলটো বিৰাট ধুনীয়া হয়, এইটো CO2 গেছৰ হয়, চ' গেছটো ইয়াতে ভৰে, ইয়াতে গেছৰ চিলিণ্ডাৰটো লগোৱা হয়। চ' বাকী এইটো লক আনলক ছেফটিৰ ফিচাৰ্ছটো এয়া ৰখা আছে, লক হৈ আছে, এইটো গ'লে হ'ব, এইটো এনে ব্লেংক চলাব নালাগে, বস্তুটো বেয়া হয়। প্লাছ খোলাৰ এটা আপোনালোকক দেখাই আছে, এইটো মেগজিনটো ওলায় কেনেকৈ, এই বস্তুটোত ফ্ৰণ্টৰ পিনে প্ৰেছ কৰি এনে দিলে ওলায়। চ' আপোনালোকে এতিয়া ওচৰৰ পৰা চাওক অলপ, গানটো বিৰাট ধুনীয়া হয় আৰু ৱেটো ভাল হয়, একদম ৰিয়েল যিটো ফিল এটা দিয়ে আৰু, ৰিয়েল লুকছ, ৰিয়েল ফিল দিব, যাৰ চখ আছে সি ৰাখিব পাৰে। অঁ মই এইটো বস্তুটো ইমান ধুনীয়া হয়, ওচৰৰ পৰা কোনো মানুহে গম পাব যিটো ৰিয়েল হয় নে নহয়। আৰু ডেন এণ্ড ৱেনচেন যিটো কোম্পেনী হয়, ডেন এণ্ড ৱেনচেন যিটো কোম্পেনী হয় ছেইম ৰাখিছে, যিটো ফায়াৰ আৰ্মছত ৰাখে ছেইম, এইটো ছেইম ছেইম টু ছেইম, খালি জাষ্ট এইটো মেকানিজমটো চেঞ্জ, এইটো গেছত চলে, সেইটো ফায়াৰত চলে, বাকী চব ছেইম ৰাখিছে। বিৰাট ধুনীয়া হয়, গ্ৰিপটো ধুনীয়া, ট্ৰিগাৰ চাওক ধুনীয়া, মানে ইমান ধুনীয়া ফিনিছ, কোনো মানে ইয়াৰ এই নাই আৰু। কোনোৱে যদি ল'ব বিচাৰে চাব, কণ্টেক্ট কৰিব মোক ইউটিউবত, মই কিবা এটা লিংক কৈ দিম। চ' এইটো এনে বৰ্তমান মাৰ্কেটত প্ৰাইচ আছে 50 to 55,000 বৰ্তমান চলি আছে এইটোৱে আৰু। ইয়াৰ লগত লাষ্টত এটা কথা ক'ব বিচাৰোঁ, প্লিজ আপোনালোকে মানুহ আৰু জীৱ জন্তুৰ ওপৰত ট্ৰাই নকৰিব, এইটো ছিৰিয়াছলি হাৰ্মফুল হয়। ফাইনেলি আপোনালোকে মোৰ ভিডিঅ'টো চালে, এইটো কাফি পুৰণা ভিডিঅ' হয়, একচুৱেলি মই ভিডিঅ'টো বনাই কিনে বিচাৰি পোৱা নাছিলোঁ, যাই হওক আপোনালোকে এতিয়া দেখালোঁ ভিডিঅ'টো ডেন এণ্ড ৱেনচেন ৰিভলভাৰ। ইয়াৰ মাজত এটা বস্তু মই ভুলো কৰোঁ, যিটো পিষ্টল কৈ দিওঁ এবাৰ, চ' এইটো মোৰ মিষ্টেক হৈ যায়, বাই মিষ্টেক মুখৰ পৰা ওলাইছে, চৰি। চ' এতিয়া যদি কোনোবা ৰিভলভাৰটো লোৱাৰ ইচ্ছা আছে, এতিয়া যদি কোনোবা ছিৰিয়াছ বায়াৰ আছে, এইটো মোৰ ফ্ৰেণ্ডৰ হয়, ছেকেণ্ড হেণ্ড সি চেল কৰিব, ছেকেণ্ড হেণ্ড কণ্ডিশ্যনত হৈ গ'ল, এইটো ফাৰ্ষ্ট নহয়। চ' কোনোবা যদি ছিৰিয়াছ বায়াৰ আছে মোক কমেণ্ট কৰিব, আপোনালোকে কিনিব পাৰিব এইটো। আৰু মোক বহুতে কমেণ্টছ কৰি আছে, লাইক কৰি আছে, মই বহুতো ৰিপ্লাই দিব নোৱাৰোঁ, একচুৱেলি মই বেলেগ কামত অলপ ব্যস্ততাত চলি আছোঁ, চ' বেয়া নাপাব। আৰু ভিডিঅ' মোৰ চেনেলটো লাইক কৰি থাকিব, শ্বেয়াৰ কৰি থাকিব, ঠিক আছে, অভাৰ আউট ফৰ ইমান লাইক।